দৰং জিলাৰ মঙলদৈৰ বজাৰত উভয় নদী অসমীয়া শিপিনীয়ে বোৱা গামোচা চহৰখনৰ জয়ন্ত হাজৰিকা পাৰ্কত গামোচাৰ বিপণী বহিৰাজ্যৰ গামোচাক প্ৰত্যাহ্বান জনাবলৈ সাজু অসমৰ শিপিনীসকল যিমান পাৰি কম মূল্যত বিক্ৰী কৰিছে গামোচাসমূহ শিপিনীসকলৰ আশা দুদিনত বিক্ৰী হ'ব তেওঁলোকৰ সপোন ৰচা গামোচাসমূহ গামোচাৰ মূল্যক লৈও সন্তুষ্ট গ্ৰাহক জনাব মঙলৈ চহৰৰ মাজমজিয়াত যি জয়ন্ত হাজৰিকা পাৰ্ক আছে এই জয়ন্ত হাজৰিকা পাৰ্কত অসমীয়া যি থলুৱা গামোচা এই থলুৱা গামোচাৰ প্ৰয়োভৰ ঘটিছে কেমেৰা পাৰ্চন ধৰ্মই দেখুৱাইছে এয়া হৈছে আত্মসহায়ক গোটসমূহে ইয়াতে আহি এইধৰণে গামোচা বিক্ৰীৰ কাৰণে তেওঁলোকে লৈ আহিছে মঙলৈ চহৰৰ মাজমজিয়াত তেওঁলোকে এইধৰণে গামোচা বিক্ৰীৰ কাৰণে লৈ আহিছে যি সময়ত বহিৰাগত গামোচাই আহি প্ৰয়োভৰ ঘটাবৰ কাৰণে চেষ্টা চলাই আছে সেই সময়তে এই সমূহ আত্মসহায়ক গোটে তেওঁলোকে নিজৰ নিজে হাতেৰে বোৱা যি গামোচা সেই গামোচা তেওঁলোকে বিক্ৰী কৰিবলৈ এইধৰণে লৈ আহিছে আপোনালোকক আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ গ্ৰাহকসকলো আহিছে আমি গ্ৰাহকসকলৰ পৰাই আমি পোনে পোনে জানিব বিচাৰিম যে তেওঁলোকৰ যি মনৰ আশা বিহু পাতিবৰ কাৰণে বিহু ঘৰত তেওঁলোকে এখন আপোনজনক গামোচা দিবৰ কাৰণে যিখন গামোচা দৰকাৰ তেওঁলোকে সেইধৰণে গামোচা ইয়াত দেখা পাইছেনে হয় হয় প্ৰথমতে সমগ্ৰ অসমবাসীকে ৰঙালী আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এক সুন্দৰ প্ৰচেষ্টা এওঁলোকে নিজৰ আমাৰ অসমীয়া শিপিনীখিনিয়ে হাতেৰে বৈ পেলাই এইখিনি আমাৰ হেণ্ডলুমৰ যিখিনি গামোচা তেওঁলোকে লৈ আহিছে আচলতে মহাত্মা গান্ধীও কৈছিলে যে অসমীয়াৰ শিপিনীয়ে শিপিনীৰ হাতত সপোন ৰচিব পাৰে গতিকে সেই কথাখিনি সৰুগত কৰি আমাৰ অসমৰ যিখিনি শিপিনী আছে শিপিনীখিনিয়ে যিখিনি ইয়াতে আমাৰ সামগ্ৰী আনিছে গামোচাকে আদি কৰি যিখিনি সামগ্ৰী আনিছে সঁচাকৈ আমি আপ্লুত হৈছোঁ ভাল লাগিছে এইবাৰ মুখ্যমন্ত্ৰীয়েও আহ্বান জনাইছে আমাৰ শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰীদেৱেও আহ্বান জনাইছে যে আমি বাহিৰা বহিৰাগত গামোচা ত্যাগ কৰি আমাৰ অসমৰ থলুৱা শিপিনীয়ে বোৱা হাতে হাতে বোৱা গামোচা আমি কিনিব লাগে ব্যৱহাৰ কৰিব লাগে আৰু সেইটো এক সুন্দৰ আহ্বান আমি সঁচাকৈ আপ্লুত হৈছোঁ আৰু আজি আমাৰ মঙলদৈ চহৰতো এই এক সুন্দৰ বিপণীত আমি হাতে বোৱা গামোচা দেখি সঁচাকৈ আপ্লুত হৈছোঁ হয় সকলোৱে আচলতে এক সুন্দৰ পৰিৱেশত তেওঁলোকে সুন্দৰভাৱে এই ধৰণে গামোচাসমূহ ৰাখিছে আমি জানিব বিচাৰিম আপোনালোকৰ পৰা জানিব বিচাৰিম আপোনালোকে ইয়াতে আত্মসহায়ক গোটৰ ফালৰ পৰা গামোচা উলিয়াইছে আমি আত্মসহায়ক গোট যদিও আছে আমাৰ চ'চাইটি আছে বিশ্বকৰ্মা বৰকতা সময় সমিতি লিমিটেড বুলি তাৰ জৰিয়তেও আমি মানে হেৰি কৰিছোঁ আৰু এই হেৰি কৰিছোঁ আগে পিছেও আমি এনেকুৱা বস্ত্ৰ মেলা হেৰি কৰোঁ আৰু বৰ্তমানো কৰি আছোঁ তাৰমানে আৰু এইবাৰ আপোনাৰ গামোচাৰ দাম কওকচোন কেনেকুৱা ধৰণৰ ৰাইজে কিনিব পৰা দাম ৰাখিছেনে কিনিব পৰা ৰাখিছোঁ কিন্তু এইবাৰ মানে ফুটাৰ দাম বহুত হৈছে সেইটো কাৰণে অলপমান আমাৰ অসুবিধা হৈছে আৰু বোৱনী বানচটোও বাঢ়িছে তথাপিতো আমি হেৰি কৰিছোঁ আৰু যিবিলাক বিক্ৰী অন্ততঃ ডেৰ দুই ইঞ্চি হেৰি গামোচা এইবিলাক এশ নব্বৈ দুশ বা এশ ষাঠি এনেকৈ আমি বিক্ৰী কৰি আছোঁ আৰু পাটৰ গামোচা বা পাট মিলোৱা গামোচাবিলাক বাৰশ পঞ্চাছ তেনেকৈ দিয়া হৈছে আৰু